আর এই মুহূর্তে অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণলৈ দিবলৈ লৈছো ডাঙৰ খবৰ। অসম চৰকাৰৰ বৃহৎ সিদ্ধান্ত আহি গ'ল। 10 তাৰিখ, অহা 10 তাৰিখে অসমৰ লাখ লাখ দুখীয়াসকলৰ বেংক একাউণ্টত অসম চৰকাৰে সোমাই দিব চৰকাৰী আঁচনিৰ ধন। তো এইবোৰ আঁচনি যদি আপোনালোকৰ নাম অন্তৰ্ভুক্ত হৈ আছে তেন্তে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথম উপৰাহেক লৈ চাই থাকিব। অসম চৰকাৰৰ সিদ্ধান্ত অনুযায়ী আপোনালোকৰ বেংক একাউণ্টত সোমাব এইবোৰ আঁচনিৰ টকা। তো কোনবোৰ আঁচনি টকা সোমাব জানিবলৈ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষ লৈ চাব। আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গক চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰি এই বিষয়ত আমি বিস্তাৰিত জানি লওক। তো আপোনালোকে মোবাইল স্ক্ৰীণত চাব পাৰিছে অসম চৰকাৰৰ ফালৰ পৰা এনেকুৱা এখন জাননী জাৰি কৰা হৈছে। ইয়াতে কি লিখা আছে পঢ়ি শুনাই দিছোঁ। ইয়াতে লিখা আছে আৰ্তজনৰ কাষত অসম চৰকাৰ প্ৰগতিৰ দিশত ৰাজ্য আমাৰ 10 তাৰিখ পেঞ্চন আৰু অৰুণোদয়ৰ দিন। তো অসম চৰকাৰে প্ৰতি মাহৰ 10 তাৰিখটো পেঞ্চন আৰু অৰুণোদয়ৰ দিন হিচাপে ঘোষণা কৰিছে। তো অহা 10 তাৰিখে অৰুণোদয় আঁচনিৰ লগতে আৰু কেইখনমান আঁচনিৰ টকা অসমৰ লাখ লাখ দুখীয়া হিতাধিকাৰীসকলৰ বেংক একাউণ্টত চৰকাৰে সোমাই দিব। তো কোনকেইখন আঁচনি টকা সোমাই দিব আপোনালোকক জনাই দিম অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষ লৈ চাই থাকিব। তো অসম চৰকাৰে প্ৰতি মাহত 43,77,125গৰাকী দুখীয়া হিতাধিকাৰীসকলক প্ৰদান কৰে চৰকাৰী ধন। লগতে প্ৰতি মাহত 378.88 কোটি টকা অসম চৰকাৰে প্ৰদান কৰে অসমৰ দুখীয়া হিতাধিকাৰীসকলক। আৰু প্ৰতি মাহৰ 10 তাৰিখতে টকা প্ৰদান কৰাটো অসম চৰকাৰে অংগীকাৰবদ্ধ হৈছে। আৰু প্ৰতি মাহৰ 10 তাৰিখতেই কিন্তু হিতাধিকাৰীসকলে এইবোৰ আঁচনি টকা নিঃসন্দেহে লাভ কৰে। তো কোনকেইখন আঁচনি টকা অসম চৰকাৰে প্ৰতি মাহৰ 10 তাৰিখে প্ৰদান কৰে লগতে অহা 10 তাৰিখে কোনকেইখন আঁচনি টকা চৰকাৰে সোমাই দিব এতিয়া আপোনালোকক জনাইছোঁ। তো আঁচনিবোৰৰ বিষয়ে প্ৰথমেই কোৱা হৈছে ইন্দ্ৰামিৰি সৰ্বজনীন বিধৱা পেঞ্চন আৰু দীনদয়াল দিব্যাংগজন সাহায্য আঁচনি অৰুণোদয় আঁচনিত অন্তৰ্ভুক্ত কৰা হৈছে। যিসকল মহিলাৰ নাম ইন্দ্ৰামিৰি সৰ্বজনীন বিধৱা পেঞ্চন আৰু দীনদয়াল দিব্যাংগজন সাহায্য আঁচনিত অন্তৰ্ভুক্ত আছিল সেইসকল মহিলাক কিন্তু অসম চৰকাৰে ইতিমধ্যে অৰুণোদয় আঁচনিত অন্তৰ্ভুক্ত কৰি লৈছে। লগতে অহা 10 তাৰিখে সিহঁতৰ বেংক একাউণ্টত 1,250 টকাকৈ প্ৰদান কৰিব। ইয়াৰ উপৰিও অৰুণোদয় শহীদ কুশল কোঁৱৰ বৃদ্ধ পেঞ্চন, ৰাষ্ট্ৰীয় দিব্যাংগ বিধৱা আৰু বৃদ্ধ পেঞ্চন আঁচনিত যিসকল দুখীয়া মানুহৰ নাম আছে সেইসকল দুখীয়া মানুহে অহা 10 তাৰিখে লাভ কৰিব নিজৰ নিজৰ বেংক একাউণ্টত চৰকাৰী ধন। তো আজি ইমানেই। ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট কৰি জনাই দিব।